itu kara aja nana nude bud bayar kan kita nih September ya oh September aku September aham koi lo jitega bhai jitega saya putih খবর আপোনালোকৰ আশা কৰিছো সকলোৱে ভালে আছে আৰু ভালে দৰে থাকক ইয়াস আজি হ'ল 11 আগষ্ট মোৰ বৰ্থডে আজি এই দিনাখন বিশেষ একো এনে প্ৰগ্ৰাম একো নাই এনে উলাই আহিছো অকমান যেতিয়া মোৰ গম পাইছে যে শর্ট ফিল্মৰ কাম চলি আছে তাৰে অকমান ডাবিংৰ কাম আছে আৰু এটা ষ্টুডিঅ' গৈ আছো ডাবিং আৰু এডিটিংৰ কামখিনি আছে শ্বুট হৈ গ'ল পুৰা তো আজি বৰ্থডে বুলি একো স্পেশাল তেনেকৈ একো নাই তো ini bhabilu blog eta koru aru sao parile ki bata korim aru koru korake korisu blog tu sabo and support koribo moram dibo moram tu komi golke bahutore kitabe kitba upoje kitabe kitba ekebe naike hoy jae to anyways enike chol thekle hol baro sokole bhale de thakok the blog tu ambo koise hey guys what's up and welcome to our channel UB blogs kintu mane majhe majhe gorom majhe majhe thanda teneka hoy thake mane gorom tu utha nama hoy thake এটা মই গৈ আছো আমাৰ যেটো সিনেমাটোগ্রাফাৰ ষ্টুডিঅ' মই অলপ পানী লৈছো এটা চাও পানীখিনি কি কৰা যায় ইউজ কৰিম নে কিবা কৰিম চাও কিবা এটা কৰিম আৰু মানে এক কাৰ্টন পানী লৈছো কাবাক যদি দৰকাৰ হয় মই পানী দিম আৰু অলপ দুখীয়া মানুহ ন কি কৰিব আৰু যেনেকৈ পাৰিছো তেনেকৈ হেই কৰিছো Studio pai gulu hi aru etia studio tokman bohim kaam ase kaam khini korum kori meli ta bisot jabo laibo live lai aru editing khini amar asa kaam editing o kaam khini korum ge dekho aso bolu studio dipo studio goi ase ne editing o kaam khini ambo ase eta bahut dur pa ase padi bahut pesa ase foreigner bolu okay bo birthday gift mukhi dise eto bikaji bhujia dise মানে মোর নাম তো উজ্জ্বল দা বলি কব গেলো রাম মানে মো একচুয়ালি এই যখন ফার্স্ট যখন শর্ট যখন শর্ট শর্ট মুভি খন যে কাম হইছিল যে তাত গেলো রাম বলি কা নাম তো আসলে এই কারণে গেলো রাম কইল এটো কার আইডিয়া না জানো যে বহুত বড় কাম কইছে গেলো রাম হ্যাঁ কিন্তু কেকটো বিরাট ধুনিয়া লাগিছে দেখাত সো থ্যাংক ইউ সো মাচ গাইস ধুরব পৃথিবী অভি দীপ থ্যাংক ইউ সো মাচ সকলকে বহুত বহুত মরম মোর পিনাপা গড ব্লেস ইউ আর অরণ্য ফিল্ম সপা এটো ফার্স্ট আমার বার্থডে সেলিব্রেশন মানে অরণ্য ফিল্ম সপা ওই দেখব আমার গোটে টিম টু টিউশন মাস্টার নিয়ে গিফট দিয়া হল হ্যাঁ ভাল লাগিছে বিৰাট ধুনীয়া কেকটো আৰু ভাল চাৰপ্ৰাইজ মানে মই কি একচুৱেলি মই গম পাইছিলোঁ এই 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 মানুহটো হৈছে কিবা কিবি মানে গোল খেলাই আছে এবাৰ মোক কৈছে বাহিৰলৈ যাওঁ এবাৰ যাওঁ ভিতৰলৈ যাওঁ আমুক তামুক কিবা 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 মই ভাবিছোঁ কিবা এটা গোল খেলাই আছে কিন্তু কি ইমান আৰু ধৰিব পৰা নাই কৰি আছা কিবা এটা মোৰ বাৰ্থডে লগতে আপোনালোকেও চেলিব্ৰেট কৰক আৰু আমাৰ গোটেই টীমটোৱে ইয়াত আহি পেলাই চেলিব্ৰেট কৰক থেংক ইউ আমাৰচোন কণ্টিনিউ চলিয়ে থাকিব প্ৰত্যেক মাহে এটা এটা দুই মাহৰ মূৰত এটা কেতিয়া এটা ধুনীয়া চাৰপ্ৰাইজ এটা ভাল লাগিলে এণ্ড থেংক ইউ সকলোকে আৰু আপোনালোক সকলোকে মোৰ বাৰ্থডে কাৰণে যিসকলে উইচ কৰিছে যিসকলে নাইও কৰা পাহৰি গৈছে সকলোকে বহুত বহুত ধন্যবাদ থেংক ইউ চ' মাচ মোৰ এটা ফেমিলি নিচিনা তেওঁলোক আৰু সদায় থাকে সদায় ছাপোৰ্ট কৰে
মইও যিখিনি পাৰো সাপোর্ট কৰো সো ইয়াস থ্যাংক ইউ একেবাৰে নিব লাগিব গুটেইলা হা একেবাৰে হ্যাপি বার্থডে টু ইউ হ্যাপি বার্থডে টু ইউ হ্যাপি মোৰ নলগাবা খালি দেই আৰু কাম এটা কওঁ আপোনালোকক কওঁ আপোনালোককো বাৰ্থডে কেক এটা খোৱাই দিছোঁ এয়া খাই লওক খাই লওক বাৰ্থডে কেক নালাগিলে বেয়া লাগেতো বাৰ্থডে কেক অকণমান লগাই দিছোঁ উজ্জ্বলাৰ এলাৰ্জি উজ্জ্বলাৰ মুখত এলাৰ্জি মোৰ অকণমান মানে মুখখন চেঞ্চিটিভ ন অকণমান লগাই দিলে হেৰি হৈ যায় সেইকাৰণে মোৰ নিচিনা দেখাত অকণমান একে তো সেইকাৰণে মোৰ জেগাত ধুই আহিছোঁ আৰু আৰু কিবা এটা বোলে আছে বোলে কি আছে নাজানো এতিয়া কি আছে এতিয়া কি ডান্স কৰিবা নি ডান্স কৰিবা ডান্স কৰিবা চিনেমাখন কাম চলি আছে এতিয়া কাম হোৱা গানে কি কি হে ভগৱান হে ভগৱান অহ মজা থেংক ইউ সব কি মজা লাগিছে ফটো ফ্ৰেম এটা বনাইছে বঢ়িয়া লাগিছে থেংক ইউ সো মাচ গাইজ লাভ ইউ একদম সঁচাই কৈছোঁ একদম অন্তৰৰ পৰা দিল চে সকলোকে বহুত বহুত থেংক ইউ ইয়াৰ বিৰাট ধুনীয়া লাগিছে আম চ' ইমোশ্যন হৈ গ'লোঁ ৰে মজা লাগিছে থেংক ইউ চ' মাছ সেইটোৱে সেইটো মৰম মৰম এটা মই একো গম পোৱা নাছিলোঁ সেইটো কথা গম নাপাওঁ বাকী গম পাইছোঁ কিবা কিবি কৰি আছে খুচুৰা কিন্তু এই বস্তুটো বিৰাট ভাল লাগিছে থেংক ইউ চ' মাছ থেংক ইউ থেংক ইউ থেংক ইউ থেংক ইউ সঁচাই বে ইমোশ্যন হৈ গ'লোঁ বে ইমোশ্যন হৈ গ'লোঁ ইছ মজা লাগিছে বে মাছ মাছ লাইটে আমি গোটেইকেইটাই ধ্ৰুৱ আছে দ্বীপ আছে পৃথিৱী আছে আৰু অবিলাস আছে আমি পানী আছে অলপ এক কাৰ্টুন তো অকণমান চাওঁ ৰাস্তাই ঘাটে পালে মানুহক অকণমান দিম আৰু কিনো দিম আমিখিনিয়ে গোটেইখিনি আৰু এটা সৰু টীম এটা সৰু ফেমিলি তো যিমানখিনি পাৰিছোঁ সেইটোৱে কৰিম যাক অকণমান দৰকাৰ মানে পানী দিম আৰু এটা এটা বটল দি আহি তাৰপিছত ভিতৰত বহি সেই এডিটিংখিনি চাম কি হয় কি নহয় আপোনালোকক কোৱা নাই বিভ্ৰান্তা নি কি তাৰপিছত আহি পেলাই আমি চাহ চিঙৰা পাৰ্টি কৰিম সেই বঢ়িয়াকে কৰিলো জিতেগা ভাই জিতেগা খেলো রাম জিতেগা জিতেগা ভাই জিতেগা খেলো রাম জিতেগা বড়ে হে ভাই বড়ে হে খেলো রাম কা বড়ে হে কথাটো কি মোৰ কেমেৰাটো অফ হৈ আছিলে গম পাইছা নে কেমেৰাটো অফ হৈ আছে আৰু মোক কৈছে যে কেমেৰাটো অন কৰক মই বোলো কিয় মই এতিয়া ব্লগিং কৰা নাই না ব্লগিং কৰিম বুলি কৰক কেমেৰা অন কৰাৰ লগে লগে সেইবোৰ কৰি আছে বহুদিন চাবলৈকে মই আজি জীয়াই আছিলো একদম Thank you.
এনেকে আমাৰ পানী দিয়া কাৰ্যসূচী আপোনাক আৰু যিটো পাইছো অলপ সহায় কৰিছো মানুহক আৰু সবকে পানী দিছো আৰু কেইটা আছে বটল আৰু চাওঁ অকণমান আৰু বেছি নাই বটল দুটামান আছে আৰু সেয়া দিওঁ এইফালে মানুহ এটা বটল আছে অনলি বটল লাগি ড্ৰপ অলমোষ্ট আমাৰ পানী দিয়া কমপ্লিট মানে এটা কাৰ্টন আনিছিলোঁ বেছি ঠিক আছে এই পানী পানী তো মানুহে পানী বিচাৰে ঠাণ্ডা দিব নোৱাৰিলেও বেছি ঠাণ্ডা ফ্ৰিজৰ দিব পৰা নাই কিন্তু হ'লেও আৰু দিছোঁ যিমানখিনি পাৰোঁ আৰু তো এতিয়া আমি পাৰ্টি কৰিব লাগে চাহ চিঙৰা খাব লাগে সোনকালে চাহ চিঙৰা যি আৰু চব চব লাগিব অঁ মই জেনেৰেলি বাৰ্থডেটো চেলিব্ৰেট নকৰোঁ কিন্তু মানে বাৰ্থডে মানে কি মই নিজৰ হেৰিটো নকৰোঁ আৰু মানে বাৰ্থডেত আৰু কি আৰু এনেকৈ সৰু সুৰাকৈ ধৰক কিবা কিবি কাৰোবাক দিলোঁ বা কি কৰিলোঁ এই বস্তু চস্তু দিয়া তেনেকৈ আৰু যাক যিমানখিনি পাৰোঁ কিন্তু মোৰ চব শক্তি চাই ভক্তি মানে যিমানটো পাৰোঁ সিমানটো কৰোঁ আৰু ইমানটো মোৰ একদম শক্তিও নাই যে একদম মই পূৰা একদম ভাত খুৱাম হেৰি কৰিম ইয়াছ যিটো পাৰিছোঁ আৰু পানী বটল এটা এটাকৈ দিছোঁ সেইখিনিকে কৰিছোঁ আজি অল অফ ছাডেন মানে এইটো প্লেন হৈ গ'ল আৰু এইটো ছেকেণ্ড ফেমিলিৰ লগতো এটা প্লেন বনি গ'ল আৰু একচুৱেলি কামো আছিলে আমাৰ ষ্টুডিঅ' কাম আছিলে তো ষ্টুডিঅ'ত আহিছিলোঁ তো ষ্টুডিঅ' আহোঁতে তাৰপিছত অল অফ ছাডেন মানে এটি ছাৰপ্ৰাইজ মানে আলু চপ লৈ আনোগে কথাটো এনেকুৱা হ'ল মানে সবৰে ভোক লাগি আছিলে ভোক মানে কি আৰু হালকা ফুলকা ভোক লাগিছে স্নেক দেখা পাই মানে চবে মানে কি হ'ল ব্লগ শ্লগ আৰু বাদ দিয়ক আৰু এইফালে কি হ'ল ময়ো খাই দিলোঁ খাই পেলাই আলু অকণমান আছেগৈ সেইখিনিকে আপোনালোকক দেখুৱাইছোঁ সেই কচুৰি আছেগৈ অকণমান ইয়াত কচুৰি সেই গোটা আছে তাৰে ফ্ৰুটি টপা টপকৈ খাই দিলোঁ আৰু খাই মেলি গৰম গৰম আছিলে যে সেইটো কাৰণে মানে হা অঁ খালি বাদ দিয়া আৰু এইটো ছেভেনা পাঞ্চো ছেভেনা পাঞ্চো এতিয়া পঢ়ি পেলাই এইপিনে আমি লাগোঁ এডিটিঙত চাম দিপেৰে ৰেডি হৈয়ে গ'ল অকণমান চালোঁ চাই মেলি অকণমান এই বাৰ্থডে চেলিব্ৰেশ্যনখিনি আছিলে সেইখিনিয়ে অলপ কৰিলোঁ অলপ আন্ধাৰ আন্ধাৰ পাব চাগে এই গাড়ী চলাই আছোঁ ৰাতি আৰু এতিয়া দেন কেনেকুৱা পালে আজি ব্লগটো ক'ব আৰু তো ঘৰ আহি পালোহি আৰু এতিয়া কামেডাকৰ ব্লগটো ইয়াতে শেষ কৰোঁ সৰু ব্লগ এটা বনাইছিলোঁ বাৰ্থডে বুলি কেনেকুৱা পালে আপোনালোকে জনাবই লাইট নাই কেনেকৈ এনেকৈ লাইট লগাই লৈছোঁ তো আশা কৰিছোঁ ভাল পাইছে আৰু যদি ভাল পাইছে লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিবলৈ নাপাৰিব ইনষ্টাগ্ৰামত ফ'ল' কৰিব এইটো তলত আইডিটো আহিছে অকণমান আন্ধাৰ আন্ধাৰ পাইছে চাগে তো এনিৱেজ আকৌ লগ পাম নতুন এটা ভিডিঅ' এই লাইটটো গুচি গ'ল কৰোঁ তো লগ পাম নতুন এটা ভিডিঅ' নতুন এটা কণ্টেণ্ট লৈ আজি লাগিছোঁ জয় অসম বাই বাই আৰু সকলোৱে ভালদৰে থাকিব মৰম চেনেহ দি থাকিব বাই বাই আজি বাৰ্থডে বুলিকে তো আজি বাৰ্থডে আমি গোটেইখিনি মিলি পেলাই অলপ চাওঁ ৰাস্তাই ঘাটে যোনে মানে আলু চব খাব লাগে আহি ফাইনেলি আহি ফাইনেলি